প্ৰথম প্ৰেমৰ পছোৱা জাক। কথা অবিনাশ গগৈ। তেওঁৰ প্ৰেমত আত্মবিভোৰ হোৱা আজি ভালে দিনেই হ'ল। তথাপিও মনত আছে সেই মুহূৰ্তৰ সকলোবোৰ। তেওঁৰ ওঠৰ মাজত প্ৰাণ পাই উঠা হৃদয়স্পৰ্শী কবিতাৰ কলিবোৰ। উফ, মোৰ খুব প্ৰিয়। হয়তো সেয়াই আছিল তেওঁৰ প্ৰেমত পৰাৰ মোৰ হৃদয়ৰ প্ৰথমটো দুৰ্বলতা। হা কথাবোৰ যে কেনেকুৱা নহয় প্ৰেমৰ। বেৰৰ জলঙাইদি সোমাই অহা পুৱা চিকুণ কোমল সূৰ্যৰ কিৰণৰ দৰে, নতুবা দেহ মন জুৰোৱা মৃদু মৃদু বতাহৰ তালত নামি অহা জুৰিটোৰ পানীৰ শব্দৰ দৰেচোন, বা অন্য কিম্বা বহু। সঁচাই প্ৰেমৰ সংলাপবোৰো যে লাহে লাহে লাজুকীয়া মই মোৰ অনুভৱৰ সৈতে নিৰ্দিষ্ট সময়ত তেওঁক চোৱাৰ বাবে অধীৰ হেঁপাহেৰে ৰৈ থাকোঁ। কিন্তু লগ পোৱাৰ সময়তচোন তেওঁৰ চকুত চকু থৈ কথা পতাৰ সাহস আনিবই নোৱাৰোঁ। লাজুকীয়া মইজনী প্ৰায় তাতে বিফল হৈছিল। সঁচা কৈছোঁ, বহু চেষ্টাৰ পাছতো অসাধ্য মই। কিন্তু ইচ্ছা দুৰ্বাৰ। চকুজুৰি মিলাই কথা পতা, দুচকুত অলেখ মৰম সিঁচি দিয়াৰ। প্ৰকৃততে প্ৰেম এনেকুৱাই উপলব্ধি কৰিছিলোঁ মই বাৰুকৈয়ে। লাজুকীয়া মইজনীৰ মাজত যে প্ৰেমৰ সংলাপবোৰ সহজলভ্য হৈ পৰিছিল। এয়াই মোৰ হৃদয়ৰ প্ৰথম জাক প্ৰেমৰ পছোৱা আছিল, য'ত কৃষ্ণচূড়াই কলি মেলিছিল আৰু মই তেওঁৰ প্ৰেমত উবুৰি খাই পৰিছিলোঁ। পশ্চিম ঘাটৰ সুৰুজে হাঁহি মুখেৰে কৈছিল, প্ৰেম এনেকুৱাই। হয়, সেই প্ৰেমেই মোক চুম্বিত কৰিছিল আৰু লগতে তেওঁৰ কলমত প্ৰকাশ পোৱা প্ৰেমৰ কবিতাত মোক মগ্ন কৰাইছিল। আচলতে তেওঁৰ কণ্ঠত মোৰ হৃদয়ৰ ধপধপনি দুগুণে বৃদ্ধি হয় জানেনে? কিয় হয় নাজানো। শুই থকা মোৰ হৃদয়, সপোন, মোৰ আশা ভৰসা সকলোবোৰচোন তেওঁৰ মাতত জাগি উঠে। আৰু তেতিয়াই মোৰ অন্তৰংগ সাহসটোৱে আচম্বিতে কয়, ভাল পাওঁ তোমাক মই, বহুত ভাল পাওঁ। মোৰ প্ৰথম প্ৰেমৰ পছোৱা জাকৰ গৰাকী।